Hi friends, my Neil Kamal, and I'm from the NK Vlogs YouTube channel. My name is Pura Naamghar, and my name is NKNath. আমার নাম ঘরটো নাম হচ্ছে টপু ভাই আগত টপু বাস্তি বনাইছিলে কিবা কারণ বহুত জুই লাগি গল যোৱাৰ এতিয়া কপুৰ নামৰ মেৰামতি কৰি বনালে এতিয়া যাৰ নাম আমাৰ নাম ঘৰটোৰ নাম হৈছে পুৰা নামঘৰ পুৰা নামঘৰ বুলিয়ে জানে তো বলক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ I'm not going to be able to do it.